নমস্কাৰ, বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখন আমি সকলোৱে চাই ভাল পাওঁ। এই ধাৰাবাহিকত অভিনয় কৰা অভিনেতা অভিনেত্ৰী কেইগৰাকী আচল ঘৰ ক'ত আপোনালোকে হয়তো নাজানে। এই ভিডিঅ'টোত আপোনালোকক বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা সকলো অভিনেতা অভিনেত্ৰীৰ ঘৰ ক'ত সকলোবোৰ কথা আপোনালোকক এই ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। আপুনি বেহাৰবাৰী আউটপোষ্টৰ কোনজন অভিনেতা বা অভিনেত্ৰীৰ অভিনয় চাই ভাল পায় এতিয়াই কমেণ্ট কৰি কৈ দিয়ক। বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা এছ আই ছাৰৰ আচল ঘৰ হৈছে নগাঁৱত, বৰ্তমান কৰ্মসূত্ৰে বাৰু গুৱাহাটীতে থাকে। কে কে ছাৰৰো আচল ঘৰ হৈছে নগাঁৱত, বিউটি বাইলুঙৰ আচল ঘৰ হৈছে গোলাঘাটত, ৰাকেশৰ আচল ঘৰ হৈছে নগাঁৱত, কমলৰ আচল ঘৰ হৈছে ছয়গাঁৱত, মণিমৰ আচল ঘৰ হৈছে নগাঁৱত, সুস্মিতাৰ আচল ঘৰ হৈছে উজন বজাৰত, মোহনৰ আচল ঘৰ হৈছে নগাঁৱত, ৰিচাৰ আচল ঘৰ হৈছে ডিবগৈত। আপুনি যদি বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখন চাই ভাল পায় তেন্তে প্লিজ ভিডিঅ'টো এবাৰ লাইক কৰি দিয়ক, আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰিব, তেতিয়া নতুন ভিডিঅ' আহিলে আপোনাৰ ওচৰত সকলোতকৈ আগতে গৈ পাব। ধন্যবাদ।